অনিতা সুতিয়া টাইম মিটৰ দৰ্শকৰ বাবে লৈ আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে উদঙালে এক প্ৰকৃত সত্য আৰু জানিব পৰা গৈছে যে স্বাস্থ্য খণ্ডৰ কেনে পয়ালোকা স্বৰূপ আমাৰ অসমত। অসমৰ স্বাস্থ্য খণ্ডৰ পয়ালোকা স্বৰূপ এতিয়া উন্মোচিত হৈছে যিহেতু ৰাজ্যত ৰক্তহীনতাত ভুগিছে একাধিক শিশু আৰু শেহতীয়াকৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই তথ্য সদৰি কৰিছে। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো, ফুল প্লেটত আমি দেখুৱাব বিচাৰিছো টাইম এইটৰ দৰ্শকসকলক বিগ ব্ৰেকিং নিউজ। অসমৰ স্বাস্থ্য খণ্ডৰ পয়ালোকা স্বৰূপ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ এই ভয়ংকৰ তথ্য, কিদৰে ৰাজ্যত ৰক্তহীনতাত ভুগিছে সৰ্বাধিক শিশু, কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰতিবেদনত উন্মোচিত হৈছে এই ভয়ংকৰ তথ্যটো আমি জনাই আছো। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি সমগ্ৰ দেশৰ ভিতৰত আমাৰ ৰাজ্যতে একাধিক শিশু আক্ৰান্ত হৈছে ৰক্তহীনতাত। কিন্তু ৰক্তহীনতাত একাধিক শিশু আক্ৰান্ত হোৱাৰ কাৰণ কি আমি কিছু সময়ৰ পাছতে জনাম। শিশুৰ হাৰ সৰ্বাধিক আমি জানিব পৰা গৈছে যিহেতু মাতৃৰ হাৰো বৃদ্ধি পাইছে। এই ক্ষেত্ৰত ৰক্তহীনতাত ভুগিছে একাধিক লোক আৰু ইয়াৰ ভিতৰত শিশুৰ হাৰেই সৰ্বাধিক আৰু সমগ্ৰ দেশৰ ভিতৰত অসমৰেই একাধিক শিশু আক্ৰান্ত হৈছে ৰক্তহীনতাত আৰু পষ্ট কভিডৰ বাবে আচলতে এনে হৈছে নেকি সেই আশংকা কৰিছে বিশেষজ্ঞই। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ এই ভয়ংকৰ তথ্য, ৰক্তহীনতাত আক্ৰান্ত হৈছে ৰাজ্যৰ 68.4% শিশুৰ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি টাইম এইটৰ দৰ্শকসকলক দি আছো। অসমত দুগুণে বৃদ্ধি পাইছে ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা, কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এক প্ৰতিবেদনত এই তথ্য সদৰি কৰিছে আৰু 68.4% শিশু আক্ৰান্ত হৈছে ৰক্তহীনতাত, অৰ্থাৎ সম্পূৰ্ণৰূপে এক পয়ালগা অৱস্থা ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ। ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নতি হৈছে বুলি ঢাক ঢোল বজোৱাৰ সময়তে কিন্তু এই ভয়ংকৰ খবৰটো আহিছে, এক উদ্বেগজনক খবৰ বুলি ক'ব লাগিব। অসমৰ স্বাস্থ্যখণ্ডৰ 2021-2021 বৰ্ষত দুগুণ বৃদ্ধি পাইছে ৰাজ্যত ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা, 68.4% শিশু ৰক্তহীনতাত ভুগিছে সমগ্ৰ ৰাজ্যত আৰু অসমতেই ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা সৰ্বাধিক বুলি জানিব পৰা গৈছে। উত্তৰ পূৰ্বাঞ্চলৰ যদি অন্য ৰাজ্যসমূহলৈ আমি মন কৰোঁ তেনেহ'লে উত্তৰ পূৰ্বাঞ্চলৰ অন্য ৰাজ্যসমূহত কিন্তু ৰক্তহীনতাত আক্ৰান্ত শিশুৰ হাৰ অসমতকৈ যথেষ্ট কম। দেশৰ ভিতৰতেই ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা আমাৰ অসমতেই বেছি। কিন্তু কি কাৰণত এনে হৈছে, কিয় ৰক্তহীনতাত ভুগিছে অৰুণাচলত যদি আমি চাওঁ 56.4% আক্ৰান্ত, মণিপুৰত 42.8% শিশুহে ৰক্তহীনতাত আক্ৰান্ত কিন্তু অসমতেই সৰ্বাধিক। মেঘালয়ত যদি চাওঁ 45.1%, মিজোৰামত যদি আমি চাওঁ 46.4% ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা, আৰু যদি আমি নাগালেণ্ডলৈ মন কৰোঁ নাগালেণ্ডত 42.7% আক্ৰান্ত ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা আমাৰ অসমতেই সৰ্বাধিক। আমাৰ অসমত 68.4% শিশু ৰক্তহীনতাত আক্ৰান্ত হৈছে। পষ্ট কভিডৰ ফলত আচলতে এনেধৰণৰ ডিফিচিয়েঞ্চি দেখা দিছিল আৰু বিশেষজ্ঞসকলে উল্লেখ কৰিছে যে পষ্ট কভিডৰ ফলত এনে ৰোগ হ'ব পাৰে আৰু ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা কিন্তু অসমতেই বেছি। ইয়াৰ অৰ্থ হৈছে প্ৰকৃত যি স্বাস্থ্য ব্যৱস্থা, যেনেধৰণৰ স্বাস্থ্য ব্যৱস্থা হ'ব লাগিছিল, কোভিড কালত জন্ম হোৱা শিশুক আচলতে যেনেধৰণৰ ভিটামিন দিব লাগিছিল, মাতৃসকলক প্ৰসূতিসকলক যেনেধৰণৰ ভিটামিনছ দিব লাগিছিল, যেনেধৰণৰ ঔষধ দিব লাগিছিল, যেনেধৰণৰ স্বাস্থ্য ব্যৱস্থা কৰিব লাগিছিল, সেই ব্যৱস্থা কৰাত কিন্তু অসমৰ স্বাস্থ্য বিভাগ বিফল হৈছে। সেই কথাই যেন উন্মোচিত কৰিলে কেন্দ্ৰীয় স্বাস্থ্য বিভাগে। কেন্দ্ৰীয় স্বাস্থ্য বিভাগে এই তথ্য সদৰি কৰাৰ পাছতে সকলোৱে হয়তো বুজি উঠিছে যে কেনে পয়ালগা অৱস্থা আমাৰ স্বাস্থ্য বিভাগৰ। যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছোঁ, ৰাজ্যখনত বৃদ্ধি পাইছে ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা, পষ্ট কভিডেই আচলতে মূল কাৰণ বুলি বিশেষজ্ঞ ক'ব খোজে। দেশৰ ভিতৰতে ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা সৰ্বাধিক, অৰুণাচলত 56.4%, মণিপুৰত 42.8%, মেঘালয়ত 45.1%, মিজোৰামত 46.4% শিশু ৰক্তহীনতাত আক্ৰান্ত, নাগালেণ্ডলৈ যদি চাওঁ 42.7% ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা। কিন্তু অসমৰে স্বাস্থ্যখণ্ডৰ এই পয়ালগা স্বৰূপ, কাৰণ অসমত ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা 68.4%, ৰাজ্যত অভাৱনীয় হাৰত ৰক্তহীনতাত আক্ৰান্ত হৈছে ৰাজ্যবাসী, প্ৰসূতিসকলো আক্ৰান্ত হৈছে, ইয়াৰ ভিতৰত শিশুৰ হাৰ সৰ্বাধিক আৰু অসমত দুগুণে বৃদ্ধি পাইছে ৰক্তহীনতাত আক্ৰান্ত শিশুৰ সংখ্যা, 68.4% শিশু ৰক্তহীনতাত ভুগিছে। ভিটামিনৰ অভাৱ, স্বাস্থ্যখণ্ডত স্বাস্থ্য ব্যৱস্থাৰ অভাৱ, কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা দিয়া হৈছে এই ভয়ংকৰ প্ৰতিবেদনটো। অসমত
2015 বৰ্ষত 35.5% শিশুৰ ৰক্তহীনতাত আক্ৰান্ত হৈছিল কিন্তু 2020 বৰ্ষত দুগুণে বৃদ্ধি পাই এই সংখ্যা হলগৈ 68.4% অৰ্থাৎ পোষ্ট কোভিডৰ ফলতে এনে হৈছে এই কথা ইতিমধ্যে বিশেষজ্ঞ উল্লেখ কৰিছে গতিকে কোভিড কালত জেনে ধৰণৰ ভিটামিন বা জেনে ধৰণৰ ঔষধ পাতিৰ ব্যৱস্থা কৰিব লাগিছিল সেই ব্যৱস্থাত যে অসমৰ স্বাস্থ্য বিভাগ বিফল হৈছে সেই কথাই উন্মোচন কৰিলে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে।